এনেকে অফ রোডিং কৰি আছো তো কেছটো কি হল এতিয়া আহি আহি গাড়িখন মানে ইয়াতে ফাঁসি গল তো হাইয়েস আছে হামো হে গাইজ গুড মর্নিং এণ্ড ওয়েলকাম টু মাই নিউ ব্লগ তো আজি মোৰ লগৰ এজনে মাতিছে সিহঁতৰ ঘৰত খানা আছে তো খানা মানে কি আৰু আমাক বা আৰু মোক ইনভাইট কৰিছে তো আমি তালৈকে যাম যাই কিনে সিহঁতৰ গাড়ী এখন আছে সিহঁতৰ গাড়ীখন লৈ কিনে অকণমান ব্লগটো ইণ্টাৰেষ্টিং বনাব মই ট্ৰাই কৰিম তো আপোনালোকে ভিডিঅ'টো চাই থাকক তো ব্লগ তো গাইজ মোৰ লগৰটো ঘৰ হৈছে ৰিহাবাৰীত তো ৰিহাবাৰীলৈকে আমি গৈছোঁ বা আৰু মই আপোনালোকক বাৰ লগত চিনাকি কৰোৱা নাই মই আগতে বা দেখাইছোঁ কিন্তু চিনাকিটো আজি কৰোৱাই দিওঁ মোৰ এইটো বা নমস্কাৰ সংস্কাৰী বা তো গাইজ আমি আহি পালোঁ ফাইনেলি জেকচনৰ ঘৰ জেকচনৰ ঘৰত আহি কিনে সিহঁতে খাবৰ কাৰণে ফল মূল দিলে আণ্ডা চাণ্ডা দিলে তো এতিয়া জেকচনক লৈ কিনে আৰু তাৰ যিখন থাৰখন আছে তাক লৈ কিনে আমি ফুৰিবলৈ ওলাই যাম তো গাইজ আপোনালোকক চিনাকি কৰি দিয়া হোৱা নাই জেকচনৰ লগত তো ই মোৰ সৰুৰে ফ্ৰেণ্ড আগৰে আমি বহুত সৰুৰ পৰাই মানে বহুত ভাল ফ্ৰেণ্ড আৰু সি আজিকালি থাকে বেংগালোৰত বেংগালোৰত তাৰ কাম চলি আছে তাৰ নিজৰ তো সেনেকৈ এতিয়া ঘৰ আহিছে আৰু নতুনকৈ সি বিয়া পাতিছে একচুৱেলি তো সি ভাবিকো লগত লৈ আহিছে আৰু ভাবি হৈছে মুম্বাই আপোনালোকক ভাবিৰ লগত চিনাকি কৰাই দিম আমি তাৰ আগতে অলপ ফুৰিবলৈ যাম হে গাইজ তো ফাইনেলি মই হাত দিছোঁ থাৰত এইখন চাব পাৰে থাৰত তো গাইজ কি ক'ম মানে লাইফত ফাৰ্ষ্ট টাইম চলালোঁ এইখন থাৰখন তো এনেকুৱা স্মুথ চলাই কিনে আৰু বহি এই যে গাত ছাত থাকে যে আমি যিবিলাক মোৰ চুইফ্টখন লৈ কিনে যিখিনি প্ৰব্লেম ফেচ কৰোঁ ইয়াতে একদম অলপো নাই মানে আপুনি হাতত যদি পানী গিলাচৰ লগত এনেকৈ হাতত যদি পানী গিলাচ লগত লৈ থাকে এনেকৈ পানী মানে সেইটো বস্তু সেইটো পানী কথা কোৱা নাই এনেতো আপোনাক জাষ্ট এটা উদাহৰণ দিছোঁ যে পানীটো যদি লৈ থাকে এনেকৈ যদি বহুত ঠেকচা আৰু এনেকৈ এনেকৈ খালিও আছে তথাপিও মানে পানীটো মানে ষ্টেবল হৈ থাকে আৰু আপোনাৰ একদম তো গাইজ বহুত ভাল লাগি আছে চলাই কিনে তো এতিয়া আমি গৈ আছোঁ অলপ হাৱৈৰ পিনে উঠিম উঠি কিনে চাম অলপ দবাই চাম স্পীডত অকণমান আগত গৈ কিনে অফ ৰোডিঙো কৰিম তো ইয়াতে বাই বোলে নাযায় তাই অলপমান গা বেয়া কৰি আছে তো তাই যাব হেৰিয়ত মাহীহঁতৰ ঘৰত তো মাহীহঁতৰ ঘৰ অকণমান আগত ইয়াতে গৈ কিনে তাইক ড্ৰপ কৰিম ড্ৰপ কৰি কিনে আমি ভূটানৰ পিনে ৰাওনা হ'ম তো গাইজ আমি আহি পালোঁ চিমলা তো চিমলাত ই কিবা ফল মূল কিনিব ৰখিছে একচুৱেলি সি ৰজা পাতি আছে ন চ' ৰজা ভাঙিব তাৰ মোটামুটি 5:45 ভাঙি যাব আৰু ইভিনিং তো এতিয়া সি ফল মূল কিনি আছে আৰু এতিয়াতো খাব নোৱাৰে সি লৈ লৈছে তাতে ৰজা কিনাৰ পিছত তাতে খাব পাৰে আৰু এনেকুৱা আঙ্গুর কা কিতনা বিহারি इधर पूरा बिजनेस बहुत पहले से इतने छोटे से इतने छोटे से इधर पे ही हो इधर कोई रास्ता नहीं बना था हम शिमला पे ही हो आप बढ़िया ऐसो फैमिली भी रहते हैं इधर नहीं फैमिली नहीं रहता चलिए दीजिए दीजिए बच्चा बच्चा है सब बिहार में पढ़ता है बढ़िया इधर मीठा ऐसा ना खा सुन सुन हां लोई लोलो गुटे खिनि बाजार तो इतिया गोइसु सब किने बाजार पूरा बाजार भाई किने बहुत डांगर बाजार भयो एतु साइडे তো গাইজ আমি পালোঁ দাওধাৰা এইখিনি যাৰ নাম দাওধাৰা তো ইয়াতে এটা এণ্ট্ৰি কৰাব লাগিব তো গাইজ আমি ওলালোঁ তাৰপৰা চেক্ৰেটৰ পৰা চেক্ৰেটত ভিডিঅ' কৰিব ওলাইছিলোঁ মই কিন্তু তেওঁলোকে মানা কৰিছে আৰু ভিডিঅ' কৰিবৰ কাৰণে সিহঁতৰ ছিকিউৰিটি পাৰ্পাছৰ কাৰণে চাগে আৰু লগতে যদি আপোনালোকে কেতিয়াবা ড্ৰ'ন আনে তো ইয়াতে ড্ৰ'ন ওলাব নোৱাৰিব আপোনালোকে তাতে লিখা আছিলে তো বলক আমি গেটখনলৈকে যাওঁ তো ইয়াতে গাইজ ট্ৰাকবিলাক এনেকৈ ৰখি আছে ইয়াতে এণ্ট্ৰি ল'ব লাগে তো মই এবাৰ সুধি চাম এওঁলোকক যে যাব পাৰিনে নাই
ভিতৰৰ পিনে তো গাইছ সব ইমান ধুনিয়া গেট বনাইছে ইমান ধুনিয়া ডিটেইলিং কৰিছে এইবিলা তো গাইছ মই হুদিলু মানে হিয়তৰ থাকে এন্ট্রি টাইম মৰ্নিং 10টা বজাৰ পৰা আপুনি মানে 10টা পৰা 2:30 লৈকে আপোনা দুপৰীয়া 2:30 লৈকে আপুনি ভিতৰ হোমা পৰিব তাৰ পিছত মানে নোৱাৰে আৰু তো এতিয়া আমাৰ টাইম হৈছে মোটামুটি 4:30 তো এতিয়া যাব নোৱাৰিম গাইছ তো নেক্সট টাইম আহিম আহিলে আপোনালোকক ভিতৰৰ পিনে দেখাম কি আছে কি নাই তো ব্লক আমি অলপমান ট্রাই কৰো অফরোডিং কৰিব তো ব্লক তো গাইছ এতে এটা প্ৰজেক্ট চলি আছে স্কুল বনাবো এতে বহুত ডাঙৰ এৰিয়া বহুত ডাঙৰ এৰিয়া তো গাইছ ফাইনালি আমি অফরোডিং স্টার্ট দিম ইয়াৰ পৰা তো ইপিনে মানে বৰষুণৰ টাইমত বহুত পানী হয় বাৰু বৰ্তমান পানী নাই তো আমি ওলাই আছো আৰু আৰু লগাই দিছো ফোর হুইল ড্ৰাইভৰ লগাই দিছো গাড়ীখন গাইস হাতি নিচিনা গাড়ি জদ হলে উঠি যাব চাব ভাই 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 বাহ ওয়া ভাই বাহ ক্যা হি কামাল হে ভাই দেখুন কেনে অনুভব কেনে এনে কে অফরোডিং করি আছো তো কেসটো কি হল এতিয়া আহি আহি গাড়িখন মানে ইয়াতে ফাসি গল এটো সব এটো পুরা ফাসি গল মানে উঠাই না গাড়িখন তো চাও এতিয়া টু হুইলার আছে তো ফোর হুইলার লগাই কেনে চাও ট্রেক্টর মাতব নালগে দিয়া যাব ডাইরেক্ট ফোর হুইলার লাগা I never thought I'd feel like this. পানী নামি থাকে এনি টাইম আর পানিখিনি বহুত চাফা সব তো গাইস রাতি হয়ে গেল আমার অফরোডিং করার চক্করত তো ইপিনে চাব পারে পাহাড়খন বহুত ভাল লাগে ইয়াতে আহি কিনে মানে বহুত শান্তি মানে একদম আপনি ধরা হল এনেকুৱা আর তাতে যদি এনেকুৱা ঠার এখন গাড়ি থাকে এটা তো আর কব নালাগে আপনার কেতিয়াবা যদি আহিব মন ঠার বলে লই নয় বা এনেও আপনি বাইক চাইক লৈ আহিব পারে ইপিনে বহুত ধুনিয়া জায়গা হয় সব এটা পাহাড় এনেকুৱা আর আমার জেকশনে বহুত মজা দিয়েছে হ্যাঁ জেকশন মজা আয়া আর মে যে মজা হ্যাঁ হিন্দুস্তান কে হর ব্যক্তি কো দেনা চাহতা তো আমি গাইস ফাইনালি উলাম ইয়ার পরা উলাই কেনে আমি যাম জেকশনের ঘরত তো জেকশনের ঘরত তাতে ভাবিয়ে বনাই লৈছে কি কিবি
तो एतिया रोजा भांगिबो होइसे मतामति 540 होइसे रोजा भांगि आसे 542 न एतु एकि बिलक इफ्तार ने कि बिल एकि इफ्तार तो इफ्तार इफ्तार भांगे बुली कोइ ना कि बिल कोइतु इफ्तार भांगा बुली कोबो आरो हेनका इफ्तार तो भांगिबो तो भाबि बनाय दिसे मटन तायस आरो बाकी नि कोइ किने देखाय नि कि कि बनायसे तो साइले के भिडियो तो आमी उलालो उलाय किने याते পুরা একদম বরফুন দিছে আমার হিপিনে থাকে বরফুন দিছে পাছলার হিপিনে বরফুন দিছে নাই না জানো হিপিনে বরফুন দিছে তো বহুত ভাল লাগিছে বরফুন তো দেখি বরফুন তো পাই এনেকা আরো মত বরফুন একচুয়ালি বহুত ভাল পাও গাড়ি চলাই কেনে তো এতিয়া গৈ আছো ভোক লাগিছে বহুত তো ইয়াতে অন্ত কবা রখি কিনে চাহ তা কিবা খাম চাহ তা খাই কিনে ডাইরেক্ট ভাবির জেকশনত ঘর যাম তাতে গৈ কিনে খাম তো গাইজ আহি পালো আমি ফাইনালি জেকশনৰ ঘর তো এতিয়া আমি অলপ ফ্রেশ হলো ফ্রেশ ট্রেশ হয়ে কিনে বাঘ থই আইছিল তো বাঘ ললো তারপর মামাতো ঘরের পর তো এতিয়া আমি খোয়াত লাগিছো তো ই মানে ভাবি আর ই বহুতখিনি মানে কষ্ট করে আছে আর বেলেগ বেলেগ বস্তু মানে আহার পর খাইয়ে আছো খাইয়ে আছো তো এতিয়া আর এইবিলাক দিছে সব এইবিলাক আর কিও খাবো কিও দিনতে একো খাওয়া নাই তো গাইস ভাবিক সুধিব আইছো আমি ভাবি কি কি বনাইছে আজি বহুত কিবা বনাইছে ভাবিয়ে আমার কারণে তো ভাবি ইয়ে কি বান দিয়ে চিকেন ক্রিসপি ও সস সস ভি দিয়ে না ইদে ইয়ে সয়া সস ইয়ে বালা টমাটো সস রেড চিলি সস রেড চিলি সস শেজওয়ান চাটনি আচ্ছা ये सब मिला के इधर अभी देख के खाने का मन कर रहा है। हाँ बहुत सारी शिमला मिर्ची और ये वाला मटन है ना ये मटन कैसे बनेगा मटन करी या फिर मटन करी और भाभी ने इधर बिरयानी बना के रखा है ये वाला कितना अच्छा खुशबू आ रहा है नाइस ये सब बन रहा है तो आप रेडी होने के बाद आप लोगों को फिर से दिखाता हूँ मैं गाइस फाइनली खाना साना बनवा हल तो इतना हम खाम तो अपना लोग देखा है सो की बनाई से हमार भाभी और जैक्सन है तो सब तो गाइस एक तो ऐसे कबाब तक एक तो ऐसे क्रिस्पी चिकेन ने की है ना एक तो सॉस सॉस दिया अपना लोग देखा है सो आगते तक एक तो बनाई से बिरयानी तक एक तो सलाद एक तो प्याज कैसा प्याज আর গাইস এইটো হইছে মাটন আর এইটো বিরিয়ানি দি খাবার কারণে এইটো গ্রেভি আর এইটো হল ক্ষীর আর এইটো পুরি আর এইটো চিকেন কাবাব ইমানখিনি জোগাড় করেছে তাতে দিনটোর রোজা রাখিছে একো খাওয়া নাই পানি একটুকুবা খাব নয় তারপিছতো এনেকুৱা ইমান ইমানখিনি মরম দিছে মানে জেকশন ইমানখিনি মরমের কারণে থ্যাংক ইউ ভাই একদম থ্যাংক ইউ সো মাচ খাই আছো তো ভাবি আছো মানে একপাক মানে খোজকাঢ়ি আহো রাস্তাত আর বহু আর খোজকাঢ়ি আহো হজম করে লৈ আহো আর বহু আৰু ইমানে টেস্টি হৈছে আর ইমান কি বস্তু খাই খাই মানে একদম পাগল তো বন্ধুসকল ফাইনালি আহি পালো ঘর আর আজি লাগিছে বহুত ভাগৰ তো এতিয়া বাজিছে 12টা অলপমান এডিট করিম তাৰপিছত বাকিখিনি কালি মর্নিং করিম তো গাইজ যদি আপোনালোকৰ ভিডিওটো চাই ভাল লাগিছে তেনেহলে লাইক কৰিব আর যাকে নতুনকে চাই আছে বা আগতে সাবস্ক্রাইব করা নাই সাবস্ক্রাইব করে থব আর আগলে মো বহুত নতুন নতুন ভিডিও আনিম নতুন নতুন ব্লগস আনিম ভাল লগা ইন্টারেস্টিং তো আপনাদের চ্যানেলটা যদি সাবস্ক্রাইব করে থাকে তো মোট ব্লগবিল চাব পাৰিব আর মই বিচার আপনাদের চাওক আর মোক সাপোর্ট করব যদি ভাল লাগে তো এইখিনি আর লগ পাম নেক্সট ব্লগত বাই বাই তো গাইস থারখনের মই আপনার কেটামান এক্সপ্রেশন দিম আর কেনকা লাগিছে চলাই মানে গাইস কি কম মানে মই যদি গাড়িখন লৈ যাওঁ মানে ইমান মানে ৰিয়েকচন দিয়ে আৰু মানে বিশেষকৈ গাঁৱৰ পিনে বাকী বাইদেউ চহৰৰ পিনেতো থাকে বা টাউনৰ পিনেতো বহুতৰ থাৰ থাকে বা কিবা মানে গাঁৱৰ পিনে চবৰে নাথাকে ন থাৰ তো থাৰখন লৈ গ'লে মানুহবিলাকে একদম মানে কেনেকুৱা ৰিয়েকচন দিয়ে মানে চবেই চাই আৰু গাড়ীখন আৰু কেছটো হ'ল যেতিয়া মানে আগেৰে ধৰা কিবা এখন গাড়ী আহিছে সিহঁতে মানে নিজে নিজে চাইড দিয়ে আপুনি চাইড দিব নালাগে সিহঁতে চাইড দিয়ে এইটো কামাল থাৰৰ সেইকাৰণে থাৰৰ পাগল আজিকালি মানুহ